এইটো হেৰি লগত পিন্ধিব পাৰি ন এই কুৰ্তাৰ লগত দেখাওকচোন খালি 50 টকা 50 খালি 50 আ 50 টকা স্পোর্টিং লো 50 দাদা এইবোৰ কিমান 300 এইটো ভাল লাগিছে এইটো কিবা অলপ হেৰি নিচিনা লাগিছে কিন্তু এইটো নে এইটো এইটো লুই ভিটনৰ 50 মানৰ কপি এ দেই মোক ভিডিঅ' কৰ লুই ভিটনৰ 50 কপি বুলি কম মই 50 নম্বৰ কপি হয় লুই ভিটনৰ মন্টি কাৰ্লো কিন্তু ভাল লাগিছে দাদা এইবোৰ কিমান এইটোকে পিন্ধি যাব